নমস্কাৰ প্ৰিয় শিক্ষাৰ্থীসকল আজি আমি ভেলুয়েডেড কৰ্ছৰ অন্তৰ্গত এখন পেপাৰৰ বিষয়ে অধ্যয়ন কৰিম সেইখন প্ৰথম ষাণ্ম্মিকৰ অন্তৰ্গত সেইখনৰ নাম হ'ল ভাৰতীয় জ্ঞান পৰম্পৰা কোষ মই আকৌ এবাৰ কৈছোঁ সেইখনৰ নাম হ'ল ভাৰতীয় পৰম্পৰাগত জ্ঞান কোষ প্ৰথমতে আমি এই অধ্যায়টিৰ উদ্দেশ্যসমূহ জানি লওঁ আহক আমি এই অধ্যায়ত যোগৰ সংজ্ঞা আৰু অৰ্থ যোগৰ উৎসৱ বা উৎপত্তি যোগৰ বিভিন্ন শ্ৰেণীবিভাগ যোগ পৰম্পৰাৰ ইতিহাস যোগৰ লক্ষ্য আৰু উদ্দেশ্য যোগদৰ্শনৰ সিদ্ধান্তসমূহ যোগদৰ্শনৰ আচাৰ্যসকল আৰু তেওঁলোকৰ যোগ সাহিত্য যোগৰ মাধ্যমত হোৱা ব্যক্তিত্বৰ সৰ্বাংগীন বিকাশ যোগৰ জৰিয়তে হোৱা আধ্যাত্মিক প্ৰজ্ঞাপ্ৰাপ্তি ইত্যাদিৰ বিষয়ে অধ্যয়ন কৰিব পাৰিম প্ৰথমতে আমি দৰ্শননো কি এই বিষয়ে জানো আহক দৰ্শন হ'ল বিষয়সমূহ যুক্তিগত আৰু পদ্ধতিগতভাৱে চিন্তা কৰাৰ এটি কলা সংস্কৃত দৃষ্ট ধাতুৰ পৰা দৰ্শন শব্দৰ উৎপত্তি হৈছে দৃষ্ট ধাতুৰ অৰ্থ হ'ল দেখা বা চোৱা কিন্তু এই অৰ্থ সাধাৰণ দেখা বা চোৱাত আবদ্ধ নাথাকি ই জীৱন আৰু জগতৰ গভীৰতত্বৰ উপলব্ধি বুজায় অৰ্থাৎ দৰ্শন শব্দটোৱে এই ক্ষেত্ৰত প্ৰকৃত জ্ঞানৰ অনুভৱ বা প্ৰকৃত জ্ঞানৰ দৰ্শন বুজায় ভাৰতীয় দৰ্শন শব্দটোৰ পাশ্চাত্য প্ৰতি শব্দ হ'ল ফিলছফি এই ফিলচফি শব্দটোৰ আবিধানিক অৰ্থ হ'ল জ্ঞানৰ অন্বেষণ জ্ঞানৰ প্ৰতি অনুৰাগ বা স্পৃহা গ্ৰীক শব্দ ফিল'ছ অৰ্থাৎ অনুৰাগ আৰু চফিয়া অৰ্থাৎ জ্ঞান লগ লাগি ফিলছফি শব্দটোৰ উদ্ভৱ হৈছে জ্ঞানৰ এই অন্বেষণত মুখ্যতঃ জগতৰ স্বৰূপ আত্মাৰ স্বৰূপ ঈশ্বৰৰ স্বৰূপ জীৱাত্মা আৰু পৰমাত্মাৰ স্বৰূপ জীৱনৰ স্বৰূপ ইত্যাদি সন্নিৱিষ্ট হৈ থাকে এতিয়া আমি আহোঁ আহক যোগৰ সংজ্ঞা আৰু অৰ্থ বিষয়টিলৈ সাধাৰণতে যোগ মানে আমি মিলন হোৱা বা সংযোগ হোৱা বুলি জানো কিন্তু দাৰ্শনিক অৰ্থত জীৱাত্মাৰ সৈতে পৰমাত্মাৰ আধ্যাত্মিক মিলনেই হ'ল যোগ অমৰকোষ আৰু মহাভাৰতত যোগ শব্দটো উপায় অৰ্থত ব্যৱহৃত হৈছে যোগ শব্দটো যুঁজ ধাতুৰ পৰা উৎপত্তি হৈছে ইয়াৰ অৰ্থ হ'ল একলগ কৰা পতঞ্জলিৰ যোগ শাস্ত্ৰত যোগ শব্দটো একত্ব অৰ্থাৎ ব্যৱহৃত নহয় প্ৰযত্ন অৰ্থত ব্যৱহৃত হৈছে এতিয়া আমি যোগৰ উৎপত্তি সম্পৰ্কে কিছু জানো লওঁ আৰ্যসকলৰ আগমনৰ বহু যুগ আগৰে পৰা ভাৰতবৰ্ষত যোগ পৰম্পৰাৰ প্ৰচলন আছিল মহাদেৱ শিৱৰ মুখৰ পৰা যোগ শাস্ত্ৰৰ উৎপত্তি হোৱা বুলি এটা মতবাদো আমাৰ সমাজ বা ধৰ্মত প্ৰচলিত হৈ আছে হিন্দু সভ্যতাৰ যুগতো যৌগিক ক্ৰিয়াকাণ্ডৰ পৰম্পৰা প্ৰচলিত আছিল যোগ শব্দটো ঋগবেদৰ বিভিন্ন অৰ্থত ব্যৱহৃত হৈছে যেনে সংযোগ কৰা একেলগ হোৱা আহৰণ কৰিব নোৱাৰা সম্বন্ধ আহৰণ কৰা দমন বা শাসন ঘোঁৰা যোগবন্ধ কৰা ইত্যাদি এই বেদৰ এটা শ্লোকত যোগ শব্দটো মিলন অৰ্থত ব্যৱহাৰ কৰা হৈছে উপনিষদৰ মতে যোগ অভ্যাস হ'ল যথাৰ্থ সত্বা সম্পৰ্কীয় সত্য জ্ঞানৰ চেতনাপূৰ্ণ আন্তৰিক অনুসন্ধান এই ক্ষেত্ৰত ধ্যান তথা একাগ্ৰতাক ইয়াৰ চাবি কাঠি বুলি কোৱা হয় এতিয়া আমি আহোঁ আহক যোগ সাহিত্যৰ বিষয়ে কিছু জানি লওঁ পতঞ্জলি যোগসূত্ৰ যোগদৰ্শনৰ প্ৰাচীনতম গ্ৰন্থ পতঞ্জলিৰ যোগসূত্ৰৰ ওপৰত বিভিন্ন সময়ত বিভিন্ন ভাষ্য লিখা হৈছে খ্ৰীষ্টীয় চতুৰ্থ শতিকাত ব্যাসদেৱে যোগতত্বসমূহৰ সুন্দৰ বিৱৰণেৰে ব্যাসভাষ্য লিখিলে ব্যাসৰ পিছত আন দুজন বিখ্যাত ভাষ্যকাৰ বাচস্পতি আৰু বিজ্ঞান ভিক্ষুৱে যোগৰ সিদ্ধান্তসমূহ সহজে বোধগম্য কৰাৰ লক্ষ্যৰে ব্যাস ভাষ্যৰ ওপৰত ক্ৰমে তত্ত্ববৈশাৰদী যিটো নৱম শতিকাৰ টীকা আৰু যোগবার্টিক যিটো চৈধ্য শতিকাৰ নামেৰে বাটিক প্ৰণয়ন কৰিলে বিভিন্ন সময়ত বিভিন্ন বহুতো ভাষ্য যোগসূত্ৰৰ ওপৰত লিখা হৈছে যেনে ভাৱ গণেশৰ যোগসূত্ৰ দীপিকা ৰামানন্দী বিৰচিত মণিপ্ৰভাবৃত্তি সদাশিৱৰ যোগ সুধাকৰ বৃত্তি নাৰায়ণতীৰ্থৰ যোগ সিদ্ধান্ত চন্দ্ৰিকা আৰু সূত্ৰাৰ্থবোধিনী হৰিহৰানন্দ আৰণ্যকৰ ভাষ্যতী গণেশ দীক্ষিতৰ বৃত্তি নাগেশ্বৰ ভট্টৰ ছায়াবাখ্যা অনন্ত পণ্ডিতৰ চন্দ্ৰিকা বলদেৱ মিশ্ৰৰ যোগ প্ৰদীপিকা ইত্যাদি ইয়াৰ উপৰিও বিভিন্ন আগম সাহিত্য যেনে শিৱ সংহীতা দেৱী ভাগৱত হতযোগ প্ৰদীপিকা অৱধৃত গীতা গোৰক্ষ সিদ্ধান্ত খেৰন্দ সংগীতা আদি গ্ৰন্থত বিভিন্ন প্ৰকাৰৰ আসন প্ৰাণায়াম মুদ্ৰা আদিৰ বিৱৰণ আছে এতিয়া আমি আহোঁ আহক যোগৰ শ্ৰেণী বিভাজন সম্পৰ্কে শিৱ সংহীতাৰ মতে এই যোগ চাৰি প্ৰকাৰৰ মন্ত্ৰযুগ লয়যুগ হথযুগ আৰু ৰাজযুগ মন্ত্ৰযুগ প্ৰণৱ অৰ্থাৎ উংকা নাইবা অন্য কোনো ইষ্ট মন্ত্ৰ নিৰন্ত যি লয় সেয়া হৈছে মন্ত্ৰযুগ লয় যুগ হ'ল শৰীৰৰ অভ্যন্তৰস্থ বৰ্ণিত মূলাধাৰ স্বাধিস্থান আদিৰ পৰা আৰম্ভ কৰি সহস্ৰাৰ চক্ৰবিহুত চিত্তৰ যি লয় সেয়াই লয় যুগ এই যুগত কুণ্ডলিনী আৰু চক্ৰসাধনাৰ পৰম্পৰা ৰক্ষা কৰা হয় সতযুগ হ'ল আসন মুদ্ৰা প্ৰাণায়াম আদিৰ দ্বাৰা যোগ সাধনা কৰি মনৰ সৈৰ্য দৃঢ়তা আদি বৰ্ধনৰ বাবে শৰীৰ আৰু মনক ৰাজযুগৰ উপযোগী কৰিবলৈ কৰা যুগেই হ'ল সতযুগ শত শব্দৰে প্ৰাণক বুজায় আৰু হয় চিত্ৰক বুজায় ৰাজযুগ হ'ল মন তথা মন সম্বন্ধীয় আৱেগ অনুভূতি দমন কৰাৰ এক প্ৰচেষ্টা ৰাজযুগ স্ব নিয়মানুবৰ্তিতা ৰক্ষা কৰাৰ এক মাধ্যম ইয়াক অষ্টাংগ যুগ বুলিও কোৱা হয় এতিয়া আমি আহিছোঁ যোগদৰ্শনৰ মূল সিদ্ধান্তসমূহলৈ পদাৰ্থ যোগদৰ্শনত ছাব্বিছটা পদাৰ্থ স্বীকাৰ কৰা হৈছে প্ৰমাণ তিনিটা প্ৰমাণ হ'ল প্ৰত্যক্ষ অনুমান আৰু আগমন স্বীকাৰ কৰা হৈছে চিত্ৰবৃত্তি পাঁচটা চিত্ৰবৃত্তি প্ৰমাণ বিপৰ্যয় বিকল্প নিদ্ৰা স্মৃতি স্বীকাৰ কৰা হৈছে আৰু ক্লেশ ক্লেশ পাঁচটা অবিদ্যা অস্মিত ৰাগ দেহ আৰু অভিনিবেশ এইসমূহ স্বীকাৰ কৰা হৈছে চিত্ৰবৃত্তি হ'ল চিত্ৰসমূহৰ পাঁচটা পৰ্যায় ক্ষিপ্ত মূৰ বিক্ষিপ্ত একাগ্ৰ নিৰুদ্ধ স্বীকাৰ কৰা হৈছে আকৌ অষ্টাংগ যুগো হ'ল যুগৰ আঠটা অংগ নিয়ম নিয়ম আসন প্ৰাণায়ম প্ৰত্যাহাৰ ধাৰণা ধ্যান আৰু সমাধি এইসমূহ স্বীকাৰ কৰা হৈছে গুণ সিদ্ধান্ত তিনিটা গুণ স্বীকাৰ কৰা হৈছে সাত্বিক ৰাজহিক তামসিক আকৌ মুখ্য সিদ্ধান্ত তথা ঈশ্বৰৰ অস্তিত্ব সম্পৰ্কীয় সিদ্ধান্ত যোগদৰ্শনত আলোচিত হৈছে এতিয়া আমি আহিছোঁ যোগৰ লক্ষ্য আৰু উদ্দেশ্য সম্পৰ্কে যোগবিদ্যাই আৱাসমান কালৰে পৰা ভাৰতীয় আধ্যাত্মিক সাধনাৰ এক অন্যতম বিশিষ্ট পদ্ধতি হিচাপে পৰিগণিত হৈ আহিছে যোগ শাস্ত্ৰত মানসিক শাৰীৰিক তথা আধ্যাত্মিক উন্নতিৰ ওপৰত গুৰুত্ব দি আহিছে ভাৰতীয় যোগবিদ্যা মতে মানুহৰ অস্তিত্বৰ মুঠ পাঁচটা স্তৰ আছে শাৰীৰিক অৰ্থাৎ ফিজিকেল মানসিক অৰ্থাৎ মেণ্টেল আৱেগিক অৰ্থাৎ ইম'চনেল বৌদ্ধিক অৰ্থাৎ ইণ্টেলেকচুৱেল আধ্যাত্মিক অৰ্থাৎ স্পিৰিচুৱেল এই স্তৰকেইটাৰ এটাৰো যদি যথোথিত উন্নতি বা বিকাশ নহয় তেনেহ'লে মানুহৰ সৰ্বাংগীন উন্নতি সম্ভৱ নহয় উপনিষদত এই পাঁচটা স্তৰক অন্নময় কোষ প্ৰাণময় কোষ বিজ্ঞানময় কোষ মনোময় কোষ আৰু আনন্দময় কোষ বুলি অভিহিত কৰা হৈছে আমি উপনিষদত পাম ভাৰতীয় যোগবিদ্যাত অন্নময় আৰু প্ৰাণময় কোষৰ উন্নতিৰ জৰিয়তে শাৰীৰিক সুস্থতা তথা ৰোগবিহীন বা জৰাৰহিত দীৰ্ঘ জীৱন লাভ মনোময় কোষৰ বিকাশৰ মাধ্যমত হৃদয় বৃত্তিৰ যথাযথ বিকাশ বিজ্ঞানময় কোষৰ মাধ্যমত বুদ্ধি চেতনা আৰু মেঘাৰ উৎক উৎকৰ্ষ সাধন আৰু আনন্দময় কোষৰ বিকাশৰ মাধ্যমত শ্বাশ্বত আনন্দ অনুভূতি লাভৰ পন্থা নিৰ্দেশ দিয়া হৈছে অৰ্থাৎ এজন মানুহৰ ব্যক্তিত্ব বা মানৱতাৰ পৰিপূৰ্ণ বিকাশৰ বাবে প্ৰয়োজনীয় সমগ্ৰ সাধনাৰ বিষয়ে যোগ শাস্ত্ৰই আলোচনা কৰিছে এতিয়া আমি প্ৰাচীন যোগ পণ্ডিতসকলৰ বিষয়ে নামসমূহ জানি লওঁ প্ৰথমতে আমি পতঞ্জলিৰ নাম সকলোৱে জানো ব্যাস আছে পাচস্পতি মিশ্ৰ ভোজ বিজ্ঞান ভিক্ষু গণেশ দীক্ষিত নাৰায়ণ তীৰ্থ নাগেশ্বৰ ভট্ট আৰু সদাশিৱ ইত্যাদি ইয়াৰ উপৰিও আধুনিক যুৱপণ্ডিতসকলৰ নাম এইখিনিতে আমি উল্লেখ কৰিছোঁ স্বামী বিবেকানন্দ ৰামতীৰ্থ শিৱানন্দ বাল গংগাধৰ তিলক মহাত্মা গান্ধী ৰমন মহি শ্ৰী অৰবিন্দ যোগেন্দ্ৰ সুবল্য গোপীকৃষ্ণ স্বামী ৰত্নতীৰ্থ এম পি পণ্ডিত স্বামী শংকৰদেৱ সৰস্বতী স্বামী সত্যানন্দ সৰস্বতী স্বামী শিৱানন্দ সৰস্বতী ইত্যাদি বৰ্তমান সময়ত স্খলিত নৈতিকতা পতিত মানৱতা ৰুদ্ধ মানসিকতা আৰু অনাৱশ্যক যান্ত্ৰিকতাই সমাজখনক বিপৰ্যয়ৰ কৰাল গ্ৰাসলৈ ঠেলি দিছে এই বিপৰ্যয়ৰ মাজত আশাৰ ৰেঙনিস্বৰূপ হৈ পৰিছে যোগবিদ্যা কিয়নো যোগদৰ্শন শাস্ত্ৰ এই ক্ষেত্ৰত ব্যৱহৃত হৈছে একেধাৰে বিশিষ্ট দৰ্শন হিচাপে আধ্যাত্মিকতা লাভৰ উপায় হিচাপে চিকিৎসাবিদ্যা হিচাপে ক্ৰীড়াবিদ হিচাপে মানসিক প্ৰশান্তিৰ উচ্চ হিচাপে তথা শাৰীৰিক সংবৰ্ধনৰ বা সংপুষ্টিৰ আহিলা হিচাপে সময়ৰ পৰিৱৰ্তনৰ লগে লগে যোগ শাস্ত্ৰক কেন্দ্ৰীভূত হৈ থকা এই সকলোবোৰ বিষয়ে পৃথক পৃথকভাৱে সুকীয়া বৈশিষ্ট্য লাভ কৰিছে আৰু অধ্যয়নৰ ক্ষেত্ৰত এই বিষয়বোৰৰ পৰিসৰ বৃদ্ধি পাইছে সেয়েহে দেশ তথা বিদেশৰ ঠায়ে ঠায়ে গঢ় লৈ উঠিছে যোগসাধনৰ আশ্ৰম দেশ বিদেশত যোগৰ গুৰুত্ব বৃদ্ধি পোৱাৰ লগে লগে ই দৃষ্টিনন্দন বিজ্ঞাপনৰো মাধ্যম হৈ পৰিছে বৰ্তমান সময়ৰ যান্ত্ৰিকতাৰ পাছত আৱদ্ধ এই সমাজত শাৰীৰিক আৰু মানসিকভাৱে বিধ্বস্ত লোকসকলৰ মাজত যোগে সুদূৰ প্ৰসাৰী প্ৰভাৱ বিস্তাৰ কৰিছে কিয়নো কেৱল যোগ শাস্ত্ৰইহে প্ৰদান কৰিছে শাৰীৰিক আৰু মানসিক উৎকৰ্ষ সাধনৰ মহৌশ এই যোগ শাস্ত্ৰৰ চিকিৎসা শাস্ত্ৰৰ দৰে চাৰিটা অংশ বিভক্ত কৰা হৈছে যেনে সেয় অৰ্থাৎ পৰিসহনীয় বা অবাঞ্চিত ৰোগ পীড়া ৰোগৰ নিধান বা হেতু ৰোগৰ বিনাশ বা আৰোগ্য আৰু আৰোগ্য লাভৰ উপায় গতিকে বহল অৰ্থাৎ যোগৰ মূল মন্ত্ৰ হ'ল ৰোগ সুখ দুখ দুদৰ্শ ৰহিত এক আনন্দময় মানৱ জগত প্ৰতিষ্ঠা কৰা যোগৰ সহায়ত মানৱীয় অনুভৱ সাধাৰণ সীমাই ঠুকি নোপোৱা চৈতন্যৰ উচ্চতম স্তৰক উপলব্ধি কৰিব পাৰি ভাৰতীয় যোগদৰ্শন শাস্ত্ৰ কায় শুদ্ধি বা চিত্তশুদ্ধিৰ উত্তম মাধ্যম হিচাপে পৰিগণিত হৈছে যোগ অভ্যাসৰ ফলত নিম্নলিখিত আঠ প্ৰকাৰৰ সিদ্ধি লাভ কৰিব পাৰি অনিমা অৰ্থাৎ অনুুৰ সমান সূক্ষ্ম হোৱা লঘীমা অৰ্থাৎ অত্যন্ত সূক্ষ্ম ৰূপ ধাৰণ কৰি লঘু হৈ উৰিব পৰা হোৱা মহিমা অৰ্থাৎ পৰ্বতৰ সমান বৃহৎ ৰূপ প্ৰাপ্ত কৰা প্ৰাপ্তি অৰ্থাৎ মনোবাঞ্চিত যিকোনো বস্তু লাভ কৰা প্ৰাকাম্য অৰ্থাৎ ইচ্ছা অনুসৰি শক্তিত বাধাৰ অভাৱ বশিত্ব অৰ্থাৎ জীৱক বশীভূত কৰা ইচিত্ব অৰ্থাৎ যিকোনো বস্তুত নিজৰ প্ৰভুত্ব স্থাপন কৰা কায় সম্পদ অৰ্থাৎ ইচ্ছা অনুসৰি শাৰীৰিক সম্পদ লাভ কৰা গতিকে যোগ বা যোগাভ্যাসৰ দ্বাৰা মানুহে শাৰীৰিক আৰু মানসিক স্তৰত বিজয় লাভ কৰি পৰম সিদ্ধি লাভ কৰিব পাৰে আমি এই অধ্যায়টি অধ্যয়ন কৰিলোঁ এই অধ্যায়টি কিছু সম্ভৱ্য প্ৰশ্ন আপোনালোকক এইখিনিতে কৈ থৈ দিছোঁ আপোনালোকে অয়োধ্যায় অধ্যয়ন কৰি দৰ্শন কি এই বিষয়ে জানিলে ভাৰতীয় দৰ্শনত কেইটা সম্প্ৰদায়ৰ কথা সেই বিষয়ে কিছু কোৱা হ'ল যোগ দৰ্শনৰ প্ৰমাণৰ কথা কোৱা হ'ল যোগৰ লক্ষ্য উদ্দেশ্য এই বিষয়ে আমি কিছু জানিলোঁ আৰু এজন মানুহৰ সামগ্ৰিক বিকাশত যোগৰ ভূমিকা সম্পৰ্কে কিছু জানিলোঁ যোগ অভ্যাসৰ ফলত কেনেকৈ অস্ত্ৰহিদ্ধি লাভ কৰিব পাৰি এই বিষয়েও কিছু আমি জানিলোঁ ধন্যবাদ